দুনিয়া গধূলি লগন সংযমহীন আচরণ। ইউটিউব চেনেলতে মই চিন্তু সকলোকে স্বাগতম জনাইছোঁ। আৰু আমি আজি আছোঁ এটা পুখুৰী পাৰত, কিৰণ বৌৰ ঘৰত আছোঁ, বাসগৃহত আছোঁ। কিৰণ বৌ, আগতে মই এটা অনুষ্ঠান কৰিছিলোঁ, এটা সংগীতৰ অনুষ্ঠানে কৰিছিলোঁ, আজিও সংগীতৰ অনুষ্ঠানে কৰিম। কেইটামান সুৰীয়া তেখেতৰ কণ্ঠত সুৰীয়া গান শুনাম, তেখেতৰ সুৰীয়া কণ্ঠত কেইটামান গান শুনাম। কালজৰী গান, যিকেইটা গান আপোনালোকে হয়তো বৰ্তমান সময়ত শুনিবলৈ নাপায়, সেই গানকেইটা শুনাম। আমাৰ ওচৰত, আমাৰ লগতে আছে এইগৰাকী বৌ, যিগৰাকী বৌৰ আজি আমি আহোঁতে আচলতে গম পোৱা নাছিলোঁ ইয়াতে গোঁসাইউলীয়া উৎসৱ এটা আছে মৰিগাঁও বা নগাঁও জিলাত। হয়তো এই গোঁসাইউলীয়া উৎসৱটো প্ৰায় ঠাইত হয়। মহামাৰী কৰোণাৰ বাবে সকলো অনুষ্ঠান প্ৰতিষ্ঠান স্তব্ধ হৈ আছে। তাৰ মাজতে পৰম্পৰাগত যিবোৰ ৰীতি নীতি আছে, সৰু সুৰাকৈ দুই চাৰিজনে লগ লাগে নীতি নিয়মবোৰ কৰিবলৈ তেওঁলোকে প্ৰয়াস কৰি আছে। যিহেতু আমি অসমীয়া, আমাৰ নিয়ম নীতিবোৰ তেনেকৈ চলি থাকিব, দেশৰ সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি খুব কম হেৰিত আপোনাৰ অনুষ্ঠুপীয়াকৈ আয়োজন কৰিছে সকলোবোৰ অনুষ্ঠান প্ৰতিষ্ঠান। আমি বহুতো কথা পাতিম আজি। এটা পুখুৰী পাৰৰ পৰিৱেশটো দেখাম, পথাৰৰ ফালে আছে পুখুৰীটো, কিৰণ বাহঁতৰ ঘৰ পাছফালে আছে পুখুৰীটো। আমি এটা গান শুনো। নমস্কাৰ। তেনেকুৱা গীতৰ চৰ্চা তেনেকুৱা নাইকিয়া হৈছে বাৰু, তথাপিও চেষ্টা কৰিছোঁ। মই প্ৰথমতে পাপনৰ গীত এটিকে গাম। তোমাৰ কথা ভাবিলেই জানা জোনাক উপচি পৰে বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে ছায়া হৈ এবাৰ কাষৰলে দি থকত নেলাগে আহি বলে সপোনতা এবাৰ কাষৰলে তোমাৰ কথা ভাবিলেই জানা জোনাক উপচি পৰে বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে এহেজাৰ গোলাপে তোমাৰ বুকুত এহেজাৰ গোলাপে বহুতো শিপা মেলিছে। হয়তো কিৰণ বৌ এগৰাকী বৌ বুলি কৈছোঁ আমি, বয়সতো খুব বেছি অকণমান ইফাল সিফাল হওক, খুব বেছি ডিফাৰেঞ্চ নহয় বয়সৰ। আমি আৰু কথা পাতিম বা আৰু গান শুনিম, তাৰ আগতে আমি যিহেতু তেখেত এগৰাকী গৃহিণী হয়, ঘৰৰ সমস্যা বহুতো থাকে, ঘৰত বহুত সমস্যা থাকে মানে ঘৰৰ সমস্যা আছে, যিহেতু আমি ইয়ালৈ আহিছোঁ আগতে এবাৰ। ঘৰৰ সমস্যাবোৰৰ মাজতে আপুনি অনুষ্ঠানবোৰ বা সংগীতৰ যাত্ৰাটো অব্যাহত কেনেদৰে ৰাখে? কামৰ মাজতে তেনেকৈ গাওঁ আৰু, তেনেকুৱা মানে কোনোবা ঠাইত গৈ শিকা তেনেধৰণৰ একো নাই। এই গায়ে থাকোঁ মানে, কাম কৰিয়ে থাকোঁ। তেনেকৈ মন গ'লে মনটো ভাল লগাবৰ কাৰণে কেতিয়াবা গীত এটি গাওঁ, মানে গানটো যেতিয়া গাই দিওঁ মনটো এনেও ভাল লাগে। কেতিয়াবা ঘৰত জাৰ্চি গায়ো আছে, সেইবোৰৰ লগতো লাগি থাকিব লাগে, সেইবিলাকৰ লগতে লাগি থাকোঁতে মানে এই মনটো অলপ বেয়া লাগিলে সিহঁতৰ লগতে মানে গান চান গাই অলপ ফূৰ্তি ফাৰ্তা কৰি থাকোঁ আৰু। তেনেকৈ এয়া হৈছে গৃহিণী সুপ্ত, যিসমূহ সুপ্ত প্ৰতিভাই হয়তো অনবৰতে অহৰহ প্ৰচেষ্টা কৰি থাকে, সংগীতৰে হওক বা আন কিবা কিবা কাম কৰি থাকিবলৈ হওক, এনেদৰে বহুতো প্ৰতিভা আমাৰ অসমৰ চুকে কোণে লুকাই আছে, যিসমূহ প্ৰতিভাক মই মোৰ চেনেলৰ জৰিয়তে আমি এনেদৰে উলিয়াই অনাৰ প্ৰয়াস কৰিছোঁ। তাৰ বাবে আপোনালোকৰ সহায় সহযোগ সদায় লাগিব আৰু সদায় কামনা কৰোঁ। অনিচ্ছাকৃত ভুল ভ্ৰান্তিবোৰ সদায় আঙুলিয়াই যাব, আমি ভাল সুধাৰবলৈ সদায় চেষ্টা কৰিম। আমি আৰু এটা গান শুনো। মই আৰু ভূপেন হাজৰিকা দেৱৰ গীতকে গাম এবাৰ। হি ধুনীয়া গধূলি লগন সংযমহীন আচৰণ সমাজৰ আৰতে নিয়ম ভাঙি কিয় দয় দয়তে মগন এই ধুনীয়া গধূলি লগন
আমি আকস্মিকভাৱে ওলালোঁ সেই ঘৰত, কোনো প্ৰিপেৰেশ্যন নাছিলে। যদি অকণমান আগতীয়া কিবা খবৰ থাকিলে হয় হয়তো অকণমান প্ৰিপেৰেশ্যন হ'ব পাৰিলে আৰু অকণমান শুনি আপোনালোকে হয়তো বেলেগ এটা আমোদ পালে হয়। গতিকে সেই আমোদটো হয়তো আজি দিবলৈ পৰা নাই, তেখেতে ক্ষমা কৰিব, ভুল নধৰিব আপোনালোকে, যিহেতু আমি সকলোবোৰ অনুষ্ঠান আকস্মিকভাৱেই কৰোঁ। ক'ৰবাত যাম বুলি আগতীয়াকৈ কাকো যোগাযোগ নকৰোঁ। কিছু ক্ষেত্ৰত হয়তো যোগাযোগ থাকে, কিছু ক্ষেত্ৰত হয়তো যোগাযোগ আমি নকৰাকৈ পুতুকে ওলাই দিওঁ, যাবলৈ মন গ'লে যাই দিওঁ। আৰু এই ক্ষেত্ৰত সহায় কৰে মোৰ ভাইটি কেমেৰা, যিজন কেমেৰা আঁৰত থাকে, মোৰ কেমেৰা আঁৰত থাকে, সেই ভাইটিজনক কওঁ বোলে আমি আজি এইফালে যাম, গতিকে তুমি ৰেডি হোৱা, মই গৈ আছোঁ। তেনেকৈ ওলাই দিওঁ ঘৰৰ পৰা, কাৰো লগত যোগাযোগ নথকাকৈ আমি আহোঁ। যিসমূহ প্ৰতিভা আপোনালোকৰ সন্মুখত, সদায় আমি এটা এটা চিনাকি কৰাই দিবলৈ এখন নতুন মুখ বিচাৰি থাকোঁ। সেই প্ৰতিভাসমূহক মই কিন্তু আগতে কেতিয়াও নজনাওঁ যে আমি যাম বুলি পেলাই। কিছুক জনোৱা হয়, কিছুমানক জনোৱা হয়, কিছুমানক জনোৱা নহয়। বিভিন্ন ঘাট প্ৰতিঘাত আছে, ঘৰখনৰ এগৰাকী মুৰব্বী হিচাপে আপুনি জাৰ্চিখিনিৰ লগতো লাগি থাকে, সংগীতৰ যাত্ৰাৰ অব্যাহত ৰাখে। আপোনাৰ মাৰ ঘৰত, আপোনাৰ জন্মৰ ঘৰত এই সংগীতৰ পৰিৱেশ এটা আছিল নেকি বাৰু? নাই নাই, তেনেধৰণৰ একো পৰিৱেশেই নাই ঘৰত। মানে একেবাৰে সৰু পৰিয়াল, ভাইটি আছে, মা দেউতা আছে আৰু মই। খুব কষ্টৰে মানে জীৱন যাপন কৰা এটা পৰিয়াল আৰু তেনেধৰণৰ মানে গীতৰ হেৰি কৰা মানে একেবাৰে পৰিৱেশটো নাছিলে। তেনেকৈ ৰেডিঅ' এখন আছিলে, দেউতাই ৰেডিঅ' শুনি খুব ভাল পাইছিলে। দেউতা মানে যেতিয়া ৰেডিঅ'খন লগাই থাকিব, তেতিয়া যেতিয়া ৰাতিপুৱা মানে এই বন্দনা অনুষ্ঠানৰ পৰা আৰম্ভণি কৰি মানে গীতৰ যিবিলাক অনুষ্ঠান থাকে, তেনেধৰণৰ অনুষ্ঠানবিলাক মই শুনি খুব ভাল পাইছিলোঁ। তেনেধৰণে আৰম্ভণি হৈছিল। যিহেতু আপোনাৰ দেউতাই ৰেডিঅ' শুনি ভাল পাইছিলে, ৰেডিঅ'ত গান শুনি ভাল পাইছিলে, তাৰ ভিতৰত আপোনাৰ কিবা ভাল লগা থাকিব পাৰে হয়তো? মই গীতৰ অনুষ্ঠানবিলাক খুব ভাল পাইছিলোঁ, কল্পতৰু অনুষ্ঠান আৰু মানে ফোন ইন কল্পতৰু, এনেধৰণৰ অনুষ্ঠান কেতিয়াবা ৰাতি যদি দিয়ে প্ৰগ্ৰেম, ৰাতি টোপনি ক্ষতি কৰি হ'লেও মানে অপেক্ষা কৰি আছিলোঁ আৰু। তেনেকৈ অকণমান যদি শুনিবলৈ পাওঁ তেতিয়া সেই সময়খিনিত ভাল লগা কেইটামান গান, পুৰণা গীতকে গাম বাৰু। হেৰি পোহনীয়া চৰাই তিয়ৰিলে বিচাৰি পাবলৈ নাই, অধৰো বুলি ধৰিব নোৱাৰি কি যে উৰি যায়, কি যে উৰি যায়। পোহনীয়া চৰাই তিয়ৰিলে বিচাৰি পাবলৈ নাই, অধৰো বুলি ধৰিব নোৱাৰি কি যে উৰি যায়, কি যে উৰি যায়। পোহনীয়া চৰাইকে উৰি যায়, চৰাইটো সদায় উৰিবলৈ বিচাৰে। উৰি যোৱা পক্ষীক কেতিয়াও আমি ধৰি ৰাখিবলৈ নোৱাৰোঁ বা ধৰিবলৈ নোৱাৰোঁ, ধৰিবলৈ চেষ্টাও নকৰোঁ। কিন্তু এইসকল সদায় এটা এটা কিবা দিব, ৰাইজক কিবা এটা সোৱাদ দিবলৈ চেষ্টা কৰে, বা মই আপোনালোকক যেনেদৰে আজি অনুষ্ঠানবোৰ কৰি আছোঁ এইসকলক লৈ পেলাই মই সদায় অনুষ্ঠান কৰি থাকিম। এইসকলক মই সদায় আগুৱাই যোৱাটো কামনা কৰোঁ, আগুৱাই যোৱাটো বিচাৰোঁ। তাৰ বাবে আপোনালোকৰ মৰম, আশীৰ্বাদ, একাগ্ৰতা লাগিব। এইসকল আপোনালোকৰ অবিহনে হয়তো এইসকল আগবাঢ়ি যাব নোৱাৰিব। গতিকে এইসকলৰ প্ৰতি অকণমান আপোনালোকে মৰমৰ দৃষ্টিভংগীয়ে চাব। আমি অনুষ্ঠান আয়োজন কৰিলে এইসকলক অকণমান অনুষ্ঠান পৰিৱেশন কৰিবলৈ সময় সুবিধা কৰি দিব লাগে। আমাৰ মাজতে বহুতো প্ৰতিভাসম্পন্ন যুৱক যুৱতী, জীয়ৰী বোৱাৰী বহুতো আছে। এইসকলকো আমি অকণমান অকণমান যদি সময় উলিয়াই দিওঁ বা সময় অকণমান দিওঁ অনুষ্ঠান পৰিৱেশন কৰোঁ, এইসকলৰো মন যায় অনুষ্ঠান পৰিৱেশন কৰিবলৈ, দহৰ মাজত, ৰাইজৰ মাজত অনুষ্ঠান পৰিৱেশন কৰিবলৈ মন যায়। গতিকে মাতিব, আপোনালোকে আমন্ত্ৰণ কৰিব এইসকলক। পাৰিশ্ৰমিকৰ কথা চিন্তা কৰিব নালাগে, অনুষ্ঠান পৰিৱেশন কৰিবলৈ অকণমান ৰাইজৰ মাজত সুবিধাকণ কৰি দিলেই হ'ল। আমি যদি আৰু অকণমান ঘৰুৱা কথা, ঘৰুৱা সমস্যাবোৰতো পাতিছোৱে, আমি আৰু অকণমান কিবা ঘৰুৱা আৰু কিবা বেলেগ সমস্যাৰ কিছু কথা আলোচনা কৰিবলৈ বিচাৰোঁ। ঘৰৰ কিছু আলোচনা মানে আৰু গৰু গাইৰ লগত লাগো, তাৰ বাহিৰে ল'ৰাকেইটা থাকে, দুটা ল'ৰা আৰু মা দেউতাও আছে, মা দেউতাৰ লগতো সময় দিব লাগে, সেই তেনেকে আৰু। দাদা এই ক্ষেত্ৰত সহায় কৰে চাগে গান মানে তেনেধৰণৰ, গাঁৱত যদি কিবা প্ৰগ্ৰেম চগ্ৰেম পাতে মানে ইচ্ছা কৰিলে তেওঁলোকৰ লগত যোগাযোগ কৰি দিয়ে। তেনেকে ধৰণৰ মানে আনুষ্ঠানিক শিক্ষা নাই যিহেতুকে, তেনেকুৱা যিহেতুকে নাই আৰু তেনেকে বেলেগত প্ৰগ্ৰেম কৰিব যোৱা নহয় আৰু। গাঁৱতে কেতিয়াবা মন গ'লে গাবা নেকি বুলি ক'লে মানে যদি মন যায় তেতিয়া গাওঁ, মনটো থাকে আৰু, মনটো যায়। ৰেডিঅ'তে গান শুনি শুনি এইসকলে সংগীতৰ কিন্তু অনুপ্ৰেৰণা পাইছে, বা সংগীত ক্ষেত্ৰখনৰ লগত
জড়িত হয়ে পড়েছে, সংগীতের প্রতি আকর্ষিত হয়েছে। এইসকল হয়েছে রেডিওত গান শুনি, আজি আজি যুগ আজি যুগত যে এন্ড্রয়েড মোবাইল এটা সকলের হাতত থাকে, এন্ড্রয়েড মোবাইলের গান শুনি শুনি বা আগর আগর যুগত তেনেকা বস্তু নাছিল, আগর দিনত আর আগর যুগ বলে কোথাও আগর দিনত তেনেকা বস্তু নাছিল। আজি 10-15 বছর মানের খুব বেশি এই মোবাইলের হেরিটো হয়েছে বা ইন্টারনেট বস্তুটা খুব হয়েছে আমার ইয়াতে, যেহেতু সেইখিন সময় নাছিল। আগাওতে আমি রেডিও কল্পটোর গান শুনবলে আমিও পাইছো, যেনিবা আমারও বড় বেশি বয়স হওয়া না তথাপি আমিও পাইছো গীতিমালিকা দিয়ে, চিত্রগীত দিয়ে, কল্পটোর দিয়ে, সময় সময় অনুষ্ঠানবোৰ দিয়ে। সেইবোৰ অনুষ্ঠান চাবলৈ আমি আগতে হেৰি দিলে ৰাতিপুৱা 8:30 বজাত কিবা হেৰি এখন দিয়ে, চিত্ৰহানে গীতিমালিকা দিয়ে, আমি তেতিয়া সেইখিনি সময় জানো যে স্কুল যাবলৈ সময় হ'ল। কিন্তু তেতিয়া আমাৰ ঘৰত আকৌ ঘড়ীও নাছিল, ঘড়ীৰ ব্যৱস্থাও নাছিলে, ডাঙৰ ঘড়ী ৱাল ঘড়ী বুলি কয় তেনেকুৱা চিষ্টেম ব্যৱস্থাটোও নাছিল। আমি ভাবি থাকোঁ যে ৰেডিঅ'ত ইমানখিনি সময়ত গান দিব, আমি ইমানখিনি সময়তে স্কুললৈ যাম, তেনেকৈ ভাবি থাকোঁ। আমি আৰু এটা কিবা গান শুনো, পুৰণাই কিবা এটা শুনো, পুৰণা আলফুলিয়া কপ ফুল ও দেহি কত পালা সিদ্ধি বিয়াকুল, আলফুলিয়া কপ ফুল ও দেহি কত পালা সিদ্ধি বিয়াকুল, হাবি ভাঙি দেখিলো অবিরিক বগাই সিঙিলো কোন হাহি পাহি বনরিয়া ফুল, আলফুলিয়া কপ ফুল ও দেহি কত পালা সিদ্ধি বিয়াকুল। আমি আৰু এটা গানৰ পাছতে অনুষ্ঠানটো সামৰিম। অনুষ্ঠানটো সামৰাৰ আগতে এটা আপোনাৰ যদি চিনাকিটো দিয়ে আমাৰ ৰাইজক, চিনি পাওক যে আপোনাৰো যে এটা প্ৰতিভা আছে। নমস্কাৰ, মোৰ নাম শ্ৰী মালতী ডেকা, মোৰ হাজবেণ্ডৰ নাম কিৰণ ডেকা, মোৰ ঘৰ মা দেউতাৰ ঘৰ গেৰুৱা গোসাঁইবৰী বুলি কয়, আৰু মোৰ বিয়া হৈছে তৰাণি কলবাৰী, মোৰ ল'ৰা দুটা আছে, মা দেউতা, ইমানেই আৰু। এয়া হৈছে মালতী খুৰী। এই মালতী খুৰীক মোক প্ৰথমটো ভিডিঅ'ত লগ পোৱাত বা বৰ্তমানলৈকে সহায় কৰিছিলে আমাৰ এমৰি গাঁৱৰে এগৰাকী মোৰ মৰমৰ ভণ্টি সুস্মিতা দাস, ঘনকান্ত বৰুৱা মহাবিদ্যালয়ত অধ্যয়নত আছিলে, তেতিয়াৰ পৰাই তাই মোৰ লগত চিনাকি আছিলে। আৰু তাইৰ সহযোগতে মই এই বৌক আহি লগ পালোঁ, মালতী খুৰীক আহি লগ পালোঁ। গতিকে অনুষ্ঠানবোৰ অনিচ্ছাকৃত ভুলভ্ৰান্তি হৈ যায়, অনুষ্ঠান কৰোঁতে ভুল হৈছেনে কি হৈছে আমিতো গম নাপাওঁ, ভুলবোৰ আপোনালোকে আঙুলিয়াই যাব। আমি অনুষ্ঠানটো সামৰিম এটা গানেৰে। মই এদিন নতুন গীতকে গাম বাৰু, ৰিচাৰ গান আৰু। বিয়লি বিলতে জকাইখন বাও, খালৈটো ভৰাই মাছ কেইটাকে পাম, চেনাই ধন হৈ বহি থা, তোক এগৰা খুৱাই মই এগৰা খাম, মৰমে টানিছে মোক ইফালে, টানিছে মোক ইফালে, কিনো কৰিম ক, তোকে মই ভাবিছো মোৰ আপোনজন, তোকে দিলো হিয়াখন আকৌ আলিল, বিয়লি বিলতে জকাইখন বাও, খালৈটো ভৰাই মাছ কেইটাকে পাম, চেনাই ধন হৈ বহি থাক, তোক এগৰা খুৱাই মই এগৰা খাম। এয়া হৈছে ৰেডিঅ'ত গান শুনি গানৰ প্ৰতি আকৰ্ষিত হোৱা এগৰাকী গৃহিণী, যিগৰাকী গৃহিণীয়ে ঘৰত জাৰ্চিও আছে কেইবাজনীও, আপোনালোকে জাৰ্চিখিনিও দেখাইছোঁ এবাৰ, দেখিছে আপোনালোকে। গতিকে এইসকলক সদায় আগবঢ়াই লৈ যাব লাগিব আপোনালোকে, মই কেৱল আপোনালোকক চিনাকিহে কৰাই দিম। অনিচ্ছাকৃত ভুলবোৰ ক্ষমা জনা বিচাৰি অনুষ্ঠানৰ পৰা আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।